ঢোলৰ মাতত অসমীয়াৰ বিবেক গৰজি উঠে সঁচাকৈ আমাৰ বহাগত যেতিয়া ঢোলৰ আমি মাত শুনো তেতিয়া আমি বহাগে আমাক শিকাই কেনেকৈ আমি জীয়াই থাকিব লাগে বহাগে আমাক শিকাই কেনেকৈ আমি ডাঙৰক সন্মান কৰিব লাগে বহাগে আমাক বহুত শিকায় আৰু এই ঢোলটিকে কান্ধত লৈ ভাৰতৰ বিভিন্ন প্ৰান্তৰ লগতে ভাৰতৰ বাহিৰলৈ যাবলৈ সুযোগ পাইছিলোঁ এই পবিত্ৰ মঞ্চতেই মোৰ গুৰুদেউ স্বৰ্গীয় তুলসী ওজা আৰু স্বৰ্গীয় গোলাবী ওজা দেৱক স্মৰণ কৰিছোঁ আৰু পাঠাগুক কেন্দ্ৰীয় বিহু সন্মিলনৰ লগত জড়িত থকা সমূহ বিষয়ববীয়াক মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি এটি বিহুৰ দীঘলীয়া চাপৰ অকণমান বজাইছোঁ হেই হেইয়া ঐ কিনো চ'ত মহীয়া বতাহ ছাতি মাৰিলে গছে বনে খলালে কিনো অসমীয়াৰ বিহুতি আহিলে গৰু চালে লগালে মান জাতীয় বাদ্য ঢোল আমাৰ জাতীয় বাদ্য ঢোল আমাৰ জাতীয় বাদ্য কবিঐ মৰমৰ ঢোল